যেতিয়া লাগে আৰক্ষীয়ে হিহতক কঠোৰৰ পৰা কঠোৰ দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰিব নোৱাৰে তেতিয়া লাগে আমি প্ৰতিবাদ চলাই যাম বৰভেটি গাঁৱত বৰিখালী সদৃশ নিস্তব্ধতা দলবদ্ধ ধর্ষণকাণ্ডত বৰভেটি গাঁৱৰ তিনি নলে গলে লগা বন্ধুৰ নাম হাঙুৰ খাই পৰাৰ পাছৰে পৰা নিমাওমাও হৈ পৰিছে অঞ্চলটোৰ পৰিস্থিতি ঘৰতে আবদ্ধ হৈ আছে বৰভেটিৰ সৰহসংখ্যক লোক তফজুল ইছলামৰ মৃত্যুৰ পূৰ্বৰে পৰা আত্মগোপন কৰা গোলাপ হুছেইন আৰু ফৰিদুলক বিচাৰি বৰভেটি গাঁও চলাচ কৰিছে আৰক্ষী ভাগে ভাগে জেৰা চলাইছে গোলাপ আৰু ফৰিদুলৰ আত্মীয় আৰক্ষীৰ জেৰাৰ পৰা সাৰি যোৱা নাই তফজুল গোলাপ আৰু ফৰিদুলৰ বন্ধুবৰ্গ পলাতক গোলাপৰ চেলুনৰ কাষতে থকা আন দোকানৰ গৰাকীৰ ওপৰতো হেন চকু পৰিছে আৰক্ষী ৰাদাৰত আছে টেক্সি ষ্টেণ্ডত থকা ফৰিদুলৰ সতীৰ্থ ভাল দিনত ফৰিদুলে গাড়ী চলোৱা লোককো সোধা পোছা চলাইছে আৰক্ষীয়ে লগতে দলবদ্ধ ধৰ্ষণকাণ্ড ৰাজহুৱা হোৱাৰ পাছৰে পৰা বন্ধ হৈ থকা গোলাপ আৰু ফৰিদুলৰ মোবাইল ফোন অন হোৱালৈ অপেক্ষা কৰিছে আৰক্ষী পলাতক দুই অভিযুক্তৰ বেংক একাউণ্টো চোকা নজৰ ৰাখিছে মৈৰাবাৰীৰ পৰা ডিমাপুৰলৈ চলাচল কৰা প্ৰতিখন বাছৰ চালক আৰু হেণ্ডিমেনে উত্তৰ দিব লগা হৈছে আৰক্ষীৰ বহু প্ৰশ্ন তেনে এখন বাছত উঠি গোলাপ হুছেইন আৰু ফৰিদুলে ডিমাপুৰলৈ পলোৱাৰ সন্দেহ কৰিছে আৰক্ষী সেই সন্দেহৰ আধাৰতে ডিমাপুৰতো তদন্তকাৰী আৰক্ষীয়ে সক্ৰিয় কৰিছে চোৰাংচোৱা আৰক্ষীৰ দলে চোকা নজৰ ৰাখিছে ডিমাপুৰ চহৰৰ লগতে দাঁতিকাষৰীয়া অঞ্চলতো আনফালে দিন বাগৰাৰ লগে লগে হেঁচা বাঢ়িছে ঢিং কাণ্ডৰ তদন্তকাৰী আৰক্ষীৰ ওপৰত শীঘ্ৰে গোলাপ হুছেইন আৰু ফৰিদুলৰ গ্ৰেপ্তাৰৰ দাবীত মুখৰ হৈছে দল সংগঠন সত্তৰ ঘণ্টা পাৰ হৈ গ'ল আমি প্ৰতিবাদ কৰিয়ে আছোঁ যিহেতু এতিয়াও দুজন ধৰ্ষণকাৰী মুকলি আকাশৰ তলত ঘূৰিয়ে আছে আৰু পুলিচ প্ৰশাসন বিষয়াই তেওঁলোকক ধৰিবলৈ অসমৰ্থন হৈছে গতিকে আমি প্ৰতিবাদটো চলিয়েই থাকিম কিয় অসমৰ্থন হৈছে আমাৰ প্ৰশ্ন হৈছে কিয় ধৰিব পৰা নাই এতিয়ালৈকে এজনক যদি ধৰিব পাৰিছে বাকী দুজনক কিয় ধৰিব পৰা নাই যেতিয়ালৈকে সেই অপৰাধী দুজনক আৰক্ষীয়ে কৰায়ত্ব কৰিব নোৱাৰে যেতিয়ালৈকে আৰক্ষীয়ে সিহঁতক কঠোৰৰ পৰা কঠোৰ দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰিব নোৱাৰে তেতিয়ালৈকে আমি প্ৰতিবাদ চলাই যাম কাজেই দুই অভিযুক্তক অচিৰে কৰায়ত্ব কৰিব নোৱাৰিলে ৰাইজৰ ৰোষত পৰাৰ আশংকা আছে নগাঁও আৰক্ষী নগাঁৱৰ পৰা নীলোৎপল বৰা আৰু ৰূপহীহাটৰ পৰা মুজামিল হকৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট